हेलो फ्रेंड्स, गुड मॉर्निंग। मानसी आसिम चेनेल भिडिओ मैं मानसी सकुके स्वागत जानसो। आज सान्डे भाई आज आको एट ब्लग आरम्भ करूँ। बहुत दिन हल तैनक ब्लग मैं दुपरा ना और इतना सब कम बन कर मिली गा पा धु मैं आजरी इतना साढ़े दसटा मान हल रात ब्रेकफास्ट करा गल। और आज ब्रेकफास्ट आसे मेगी मेगिए आज काम चल और जाम धुबरी ले गौरीपुर थको और आज जाम धुबरी टाउन तक अलग मानने बजार करा विशाल जाम भाई और ताते आज आम मिस्टर गगरे एट अफार दी से आज भात बना ना घर बाहर बोले आज मानने बाहर खाम कैसे आज आगते आम गई थकाय है बाहर मानने प्राय खुआ कि आजिकाल परिस्थिति कारण आम जो हुआ ना ताते बाबू सर हो आज भाविल जाऊँ बहुत दिन हल जी खुआ ना गगरे कैसे जे आज खुमें और आज जाऊँ मैं भले पाल आज भात बना ना बाहर खाने जान दिन भात बना नपाले तो भले लगे बोलो तेने मैं इतना रेडी हो लो ऊल् मिली बाबूक उलिये लो और निजे रेडी हो लो। और यह मैं फाइनली रेडी हो गलो मास्क ल प्रशांति रेस्टुरेन्ट इतना थका मेलार सुविधा आए और आज इते खामग प्रशांत चिकेन खाबा तुम्हें पानी खाबा।
কম বিন্দা মই খালা না তুমি মামা তো খালা না পাপা হ্যাঁ ইমান পা খাই না থাকে নহয় লাগো খাইব হৈ গল আমি ওলাইছো আৰু এতিয়া আৰু খাবলে ভাল হৈছিল খানা কেনে আছে কেনে আছে কোৱা আকৌ খানা মোটামুটি চলে বহুত ভাল বুলি ক'ব নহয় বেয়া নহয় তেন্তে আমি গৈ থাকোঁ আৰু ন আৰু সোমাবলৈ আছে নহয় ক'ত এম বজাৰ নহবা এই সোমাব লাগিব নহ'ব নহ'ব সোমাব লাগিব হাই এভৰিৱান ৰুম পালোহি আৰু লাষ্টত ভিডিঅ' কৰা নহ'ল আৰু ধুনু হৈ থাকিলে বৰষুণ দিলে আৰু মোৰ মানে ভিডিঅ' কৰিবলৈ নহ'লেই এতিয়া ৰুম পালোহি গা চা ধুই মেলি আহিলোঁ এইজন আহি শুই থাকিলেহি মানে বাটতে শুলে এতিয়ালৈকে উঠাই নাই আৰু এতিয়া একাপ চাহ খাই লওঁ তাৰ পৰা কি কি আনিলোঁ মই দেখাম বহুত বেছি বস্তু অনা নাই মানে কি কিনো আনিলোঁ দেখাম বাৰু আপোনালোকক প্ৰথমতে চাহকাপ খাই লওঁ হাই ফ্ৰেণ্ডছ চাহটা খাই মেলি আজৰি হ'লোঁ আৰু এতিয়া ভাবিছোঁ কি কি বস্তু আনিলোঁ আপোনালোকক দেখাম আমি তিনিটা মলত সোমালোঁ বিশালত গ'লোঁ আৰু এম বজাৰ আৰু ভি মাৰ্ট কিন্তু পিছত এম বজাৰ আৰু ভি মাৰ্টত সোমাই আপোনালোকক দেখাবলৈ নহ'ল আৰু ভিডিঅ' কৰিবলৈ নহ'লেই এতিয়া মই বিশালৰ পৰা কি কি আনিলোঁ প্ৰথমতে আপোনালোকক দেখাইছোঁ সেয়া মানে বাবুৰ বস্তুৱে বেছি হয় প্ৰথমতে দেখাইছোঁ এইযোৰ এইটো এটা তাৰ কাৰণে এতিয়াতো বেছি গেঞ্জি পিন্ধিব নোৱাৰে গৰম মানে ঠাণ্ডা দিন আহিব যে সেইকাৰণে লৈছোঁ এনেকুৱা এই ঘৰত পিন্ধিবৰ কাৰণে লগতে এইটো এটা পেণ্ট আছে এইযোৰ ল'লোঁ আৰু এইযোৰ এযোৰ জোতা আনিছোঁ অকণমানি এজনীৰ কাৰণে আমাৰ মানে হাজবেণ্ডৰ বন্ধু এজনৰ ছোৱালী আৰু মই লগেই পোৱা নাই এতিয়ালৈকে তিনিমাহ হৈছে আৰু তাইৰ কাৰণে এইযোৰ অকণমানি মৰম লাগিলে সেইকাৰণে লৈ আহিলোঁ তাৰপৰা আনিলোঁ এতিয়া এই দুখন টি আনিছোঁ আলহী আহিলে চাহ দিবৰ কাৰণে লাগে আগতে আছিলে লোৱা কিন্তু অলপ বেয়া হৈছে সেইকাৰণে আকৌ দুখন লৈ আহিলোঁ কিন্তু ইয়াত মানে বৰ বেছি বস্তু ল'বলৈও দিগদাৰ হয় যিহেতু আমি ভাড়া ঘৰত থাকোঁ কিন্তু উপায়টো নাই ল'বও লাগিব বস্তু যিখিনি প্ৰয়োজন হয় সেইখিনিতো লাগেই এনেকুৱা দুখন লৈ আহিছোঁ এই দুখন বাই ওৱান গেট ওৱান ফ্ৰী আছিলে আৰু দামটো 99 কম দামতে পাইছোঁ বাৰু 99 দুখন পাইছোঁ আৰু লগতে আৰু অকণমানি এখন লৈ আহিছোঁ এইখন তাৰপিছত আৰু এটা বস্তু আনিছোঁ মোক খুব প্ৰয়োজন হৈ আছিলে এই বস্তুটো এইখন এখন শ্বপিং বৰ্ড এই শ্বপিং বৰ্ডখন মোৰ বহুত দৰকাৰ হৈ আছিলে লম লমকৈ লোৱা হোৱাই নাছিলে আৰু আজি লৈ আহিলোঁ আৰু এইখনৰ দামটো হৈছে এইটো 149 তাৰপৰা আৰু আৰু এযোৰ আনিছোঁ এইযোৰ বাবুৰ কাৰণে এটা টি চাৰ্ট লগতে এটা পেণ্ট এতিয়া ইয়াক মানে কাপোৰ কানি অকণমান বেছিয়ে দৰকাৰ হয় আৰু ইমান লেতেৰা কৰে নহয় সেইকাৰণে বেছি লেতেৰাবোৰ পিন্ধাব নোৱাৰি এইযোৰ এযোৰ লৈ আহিছোঁ আৰু আনিছোঁ মোৰ প্ৰয়োজন হৈ থকা দুটা বস্তু এয়া এডাল এইকেইটা বস্তু মানে মোক বহুত প্ৰয়োজন হৈ আছিলে ভালেই আহিছে বাৰু এতিয়া খুলিছোঁ দুটা বস্তু আৰু আনিছোঁ এটা এইটো এইটো এটা টি চাৰ্ট এতিয়া যিহেতু ঠাণ্ডা দিন আহিছে নাই সেইকাৰণে লাগিবই হাত দীঘল এইটো এনেই অলপ বতাহ চতা মাৰি থাকিলে পিন্ধিবলৈ ভাল হ'ব হাত দীঘল আৰু পাতলা আছে বাৰু বেছি ডাঠ নহয়
ইপিনে দুটা গেঞ্জি তার কারণে এই দুটা আজি তার বস্তুয়ে বেশি হয় মো বস্তু বিচাৰিয়ে নাপালো আজি আৰু এটা লৈ আহিছোঁ কিচেন কিং মছলা লগতে আছে আৰু এই দুটা সাবুন হয় টাইট লৈ আহিলোঁ এনেই এইবিলাক বস্তু তাৰ পৰা বেছি অনা নহয় বাৰু অনা হয় বেলেগ দোকানৰ পৰাই আজি লৈ আহিলোঁ আৰু ইয়াতে এটা অফাৰ আছিল অ' আৰু এটা বস্তু আনিছিলোঁ ৰ'ব এইটো এটা কচুৰি মেথি পেকেট এটা লৈ আহিছোঁ আৰু তাৰ অফাৰ আছিলে যে 1000 টকাৰ ওপৰত শ্বপিং কৰিলে 1 কেজি চেনি দিয়ে আৰু আমাৰ 1000 টকাৰ ওপৰত হৈছিলে সেইকাৰণে এয়া 1 কেজি চেনি পালোঁ এইটো আৰু নাই বেগ খালী এইখিনি আছিলে বিশালৰ বস্তু তাৰপিছতে আৰু কৈছিলোঁ যে মই আৰু সোমাইছিলোঁ ভিমাৰ্ট আৰু এম বজাৰত ভিমাৰ্টৰ পৰা আনিলোঁ এইটো এটা টি চাৰ্ট হাজবেণ্ডৰ কাৰণে এইটো লগতে আনিছোঁ এটা মছলা বক্স মছলা বক্স আনবক্সিং হ'ব এতিয়া এইটো ইয়াতে এয়া 7টা আছে এইকেইটা এই দুটা বস্তু আনিলোঁ ভিমাৰ্টৰ পৰা আৰু এম বজাৰ পৰা আনিছোঁ বাবুৰ কাৰণে এটা কাপ আৰু লগতে তাৰ কাৰণে এটা ড্ৰেছ এইটো ঘৰত পিন্ধা পিন্ধিবৰ পৰা কাৰণেও আনিছোঁ এইটো আৰু বেছি অনা নহ'ল অলপ অৰ্ডাৰ দিয়া আছিলে অনলাইনত সেইখিনি তাৰ পৰা আহিব সেইকাৰণে ইয়াৰ পৰা আৰু বেছি বজাৰ কৰা নাই এইকেইটা বস্তুৱে মোৰ কাৰণে একো বস্তু বিচাৰিয়ে নাপালোঁ পচন্দ নহ'লেই আৰু এতিয়া মিছোতে অৰ্ডাৰ দিব লাগিব কেইটামান পূজা বুলি আৰু কিবা বহুত বেছি অৰ্ডাৰ দিয়া নহয় পূজা বুলিতো কিবা এটা ল'লেহে ভাল লাগিব সেইটো কাৰণে দিম আৰু বাবুৰ কাৰণে অলৰেডি দিয়া হ'ল বাৰু তাৰ কাৰণে ফ্লিপকাৰ্টত দিয়া আছে আৰু হাজবেণ্ডৰ কাৰণে আনিব লাগিব তেনেকেই এনেই সৰু সুৰা দুই এটা ল'ম পূজা বুলি এয়াই আৰু আজিৰ বজাৰ বিশেষ নাই আৰু ওচৰৰ দোকানৰ পৰা আহোঁতে অলপ মছলা তেল তেনেকুৱা কিবাকিবি লৈ আহিলোঁ সেইবিলাক মই আৰু কি দেখাম এইখিনিয়ে আজি বজাৰ আনোতে ঠিক আছে এইখিনি মই এতিয়া সামৰি লওঁ আৰু ধুব লাগিব আজিতো ধোৱা নহ'বই কাইলৈ মই গোটেই বস্তুখিনি ধুব লাগিব আৰু তাক নোধোৱাকৈ পিন্ধাবলৈ বেয়া পাওঁ আৰু এতিয়া যিহেতু মানে ভালো নহয় পৰিস্থিতি আৰু বাচ্চাৰ মানে আৰু এই সৰু ল'ৰা ছোৱালীৰ বস্তুবিলাক এনেকৈ ধুই পেলাই পিন্ধালে ভাল হয় মই ধুই ধুয়ে পিন্ধাওঁ আৰু এইবিলাক কাইলৈ ধুব লাগিব গতিকে দেই এতিয়া এইখিনি মই সামৰি লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ হাই ফ্ৰেণ্ডছ গুড মৰ্ণিং আজি নেক্সট ডে' হয় কালি ভাত পানী বনালোঁ ভিডিঅ' কৰা নহ'লেই পটাপট মানে ভাত পানী বনাই আজৰি হ'লোঁ কালি আৰু আজি সোনকালে উঠা হ'ল বাৰু আৰু আজি হাজবেণ্ড স্কুল যাব মানে আৰু মানে কি হ'ল এতিয়া ৰুমত থাকি থাকি আগবেলাটো ভাত খোৱা নহয়েই সেইকাৰণে ভাত খাই নাযায় ৰুটি বনাই দিলোঁ এতিয়া খাবলৈ লৈছে স্কুল যাব আৰু ৰুটি চাহ আৰু আমলেট ৰেডি হৈ গ'ল আজি ৰুটি খায়ে যাব আহিবগৈ সোনকালে বহুত দেৰি নহয় সেইকাৰণে টিফিন নিনিয়ে ভাত আহি খাব এতিয়া বাপেক পুতেকে ৰুটি খালে মই অকণমান দেৰিকৈ খাম এতিয়া খাব মন যোৱা নাই 8টা বাজিছেহে আৰু এইপিনে মানে ধুতুৱে দেউতাকক এৰি দিয়া নাই তাকো আজি লগত যাবলৈ লাগে বাইকখন ওলোৱা দেখি সিমানে ৰ'বই পৰা নাই আৰু সেইফালে এয়া এৰি নিদিয়াই হ'ল আজি তাকো যাবলৈ লাগে লগতে আৰু ভিডিঅ'টো বহুত বেছি দীঘল কৰি নাথাকোঁ বেছি দীঘল কৰিলে আমনিও পাব পাৰে আজি ব্লগটো কেনেকুৱা পালে জনাব আৰু লাইক এটা কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু পুনৰ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ কাৰণে আজিলৈ তেন্তে আহিছোঁ বাই বাই